যোৱা কালি কংগ্ৰেছ দলে এয়াৰপোর্টত বহুত বেছি মানুহ লৈ যোৱাৰ কিবা এটা পৰিকল্পনা আছিল কানে 144 দিয়া হৈছিল ধৰণা প্ৰতিবাদ কিয় লাগে এটোটো আদৰণি যদি হে প্ৰশাসনে লৈছে মইটো প্ৰশাসনক ধন্যবাদ জনাম যে অসমত যদি ধৰণা নহয় প্ৰতিবাদ নহয় চাকৰি পায় সমস্যা সমাধান হৈ থাকিলে কিয় ধৰণা প্ৰতিবাদ লাগে যোৱা কালি কংগ্ৰেছ দলে এয়াৰপোর্টত বহুত বেছি মানুহ লৈ যোৱাৰ কিবা এটা পৰিকল্পনা আছিল কানে 144 দিয়া হৈছিল ধৰণা প্ৰতিবাদ কিয় লাগে এটোটো আদৰণি যদি হে প্ৰশাসনে লৈছে মইটো প্ৰশাসনক ধন্যবাদ জনাম যে অসমত যদি ধৰণা নহয় প্ৰতিবাদ নহয় চাকৰি পায় সমস্যা সমাধান হৈ থাকিলে কিয় ধৰণা প্ৰতিবাদ লাগে যোৱা কালি কংগ্ৰেছ দলে এয়াৰপোর্টত বহুত বেছি মানুহ লৈ যোৱাৰ কিবা এটা পৰিকল্পনা আছিল কানে 144 দিয়া হৈছিল ধৰণা প্ৰতিবাদ কিয় লাগে এটোটো আদৰণি যদি হে প্ৰশাসনে লৈছে মইটো প্ৰশাসনক ধন্যবাদ জনাম যে অসমত যদি ধৰণা নহয় প্ৰতিবাদ নহয় চাকৰি পায় সমস্যা সমাধান হৈ থাকিলে কিয় ধৰণা প্ৰতিবাদ লাগে যোৱা কালি কংগ্ৰেছ দলে এয়াৰপোর্টত বহুত বেছি মানুহ লৈ যোৱাৰ কিবা এটা পৰিকল্পনা আছিল কানে 144 দিয়া হৈছিল ধৰণা প্ৰতিবাদ কিয় লাগে এটোটো আদৰণি যদি হে প্ৰশাসনে লৈছে মইটো প্ৰশাসনক ধন্যবাদ জনাম যে অসমত যদি ধৰণা নহয় প্ৰতিবাদ নহয় চাকৰি পায় সমস্যা সমাধান হৈ থাকিলে কিয় ধৰণা প্ৰতিবাদ লাগে যোৱা কালি কংগ্ৰেছ দলে এয়াৰপোর্টত বহুত বেছি মানুহ লৈ যোৱাৰ কিবা এটা পৰিকল্পনা আছিল কানে 144 দিয়া হৈছিল ধৰণা প্ৰতিবাদ কিয় লাগে এটোটো আদৰণি যদি হে প্ৰশাসনে লৈছে মইটো প্ৰশাসনক ধন্যবাদ জনাম যে অসমত যদি ধৰণা নহয় প্ৰতিবাদ নহয় চাকৰি পায় সমস্যা সমাধান হৈ থাকিলে কিয় ধৰণা প্ৰতিবাদ লাগে যোৱা কালি কংগ্ৰেছ দলে এয়াৰপোর্টত বহুত বেছি মানুহ লৈ যোৱাৰ কিবা এটা পৰিকল্পনা আছিল কানে 144 দিয়া হৈছিল ধৰণা প্ৰতিবাদ কিয় লাগে এটোটো আদৰণি যদি হে প্ৰশাসনে লৈছে মইটো প্ৰশাসনক ধন্যবাদ জনাম যে অসমত যদি ধৰণা নহয় প্ৰতিবাদ নহয় চাকৰি পায় সমস্যা সমাধান হৈ থাকিলে কিয় ধৰণা প্ৰতিবাদ লাগে যোৱা কালি কংগ্ৰেছ দলে এয়াৰপোর্টত বহুত বেছি মানুহ লৈ যোৱাৰ কিবা এটা পৰিকল্পনা আছিল কানে 144 দিয়া হৈছিল ধৰণা প্ৰতিবাদ কিয় লাগে এটোটো আদৰণি যদি হে প্ৰশাসনে লৈছে মইটো প্ৰশাসনক ধন্যবাদ জনাম যে অসমত যদি ধৰণা নহয় প্ৰতিবাদ নহয় চাকৰি পায় সমস্যা সমাধান হৈ থাকিলে কিয় ধৰণা প্ৰতিবাদ লাগে যোৱা কালি কংগ্ৰেছ দলে এয়াৰপোর্টত বহুত বেছি মানুহ লৈ যোৱাৰ কিবা এটা পৰিকল্পনা আছিল কানে 144 দিয়া হৈছিল ধৰণা প্ৰতিবাদ কিয় লাগে এটোটো আদৰণি যদি হে প্ৰশাসনে লৈছে মইটো প্ৰশাসনক ধন্যবাদ জনাম যে অসমত যদি ধৰণা নহয় প্ৰতিবাদ নহয় চাকৰি পায় সমস্যা সমাধান হৈ থাকিলে কিয় ধৰণা প্ৰতিবাদ লাগে যোৱা কালি কংগ্ৰেছ দলে এয়াৰপোর্টত বহুত বেছি মানুহ লৈ যোৱাৰ কিবা এটা পৰিকল্পনা আছিল কানে 144 দিয়া হৈছিল ধৰণা প্ৰতিবাদ কিয় লাগে এটোটো আদৰণি যদি হে প্ৰশাসনে লৈছে মইটো প্ৰশাসনক ধন্যবাদ জনাম যে অসমত যদি ধৰণা নহয় প্ৰতিবাদ নহয় চাকৰি পায় সমস্যা সমাধান হৈ থাকিলে কিয় ধৰণা প্ৰতিবাদ লাগে